So আজিৰ ক্লাছটো স্টাৰ্ট কৰাৰ আগত তোমালোকক এটা ভাল খবৰ দিব গৈ আছো আৰু খবৰটো হৈছে যে এতিয়াৰ পৰা তোমালোকে লাইভ ক্লাছ কৰিব পাৰিবা থ্ৰু জ্ঞানম টিউশন আমি কৰিম হে লাইভ ক্লাছটো গুগল মিটত এই ক্লাছটো হ'ব তোমালোকৰ পাৰ মান্থ 12 ডেজ কে হ'ব আৰু তাৰ কাৰণে তোমালোকে পে কৰিব লাগিব 500 rupees পাৰ মান্থ আৰু সেই ক্লাছটোৰ জৰিয়তে আমি তোমালোকৰ চেপ্টাৰ ওয়াইজ যিবিলাক নোটস আছে এই নোটস বিলাক প্ৰভাইড কৰিম PDF ফৰ্মত আৰু তাৰ লগতে আমি যিবিলাক এক্সাম্পল আছে বা চেপ্টাৰ এক্সাৰসাইজেস আছে হেবিলাকো কৰিব কাৰণে ট্ৰাই কৰিম আৰু যেহেতু লাইভ ক্লাছ হ'ব সো থ্ৰু ইন্টাৰেকশন আমি পঢ়িব ট্ৰাই কৰিম যাতে তোমালোকৰ ডাউট বিলাক আৰু বেছি ভালকে ক্লিয়াৰ হয় মই ডেসক্ৰিপচনত WhatsApp নম্বৰ দিয়া আছে সো মোৰ WhatsApp নম্বৰ মই ইয়াতো ডিসপ্লে দেখাই দিছো হেতু নম্বৰত মোক কন্টাক্ট কৰিব পাৰা আজি মোক কন্টাক্ট কৰিব পাৰা সো যিমান পাৰা জলদি মোক WhatsAppত কন্টাক্ট কৰা যিসকল ইন্টাৰেষ্টেড ষ্টুডেন্ট আছে তেওঁলোকক লৈ মই এটা WhatsApp গ্ৰুপ ক্ৰিয়েট কৰিম আৰু সেই WhatsApp গ্ৰুপটোত মই Google Meeter ID and password সেন্ড কৰিম যাতে তোমালোকে মোৰ মিটিংটো জয়েন কৰিব পাৰিবা